যাওঁ নমস্কাৰ সকলোকে ইতিমধ্যে মই আজি শ্বিলং আহিলোঁ মানে মেঘালয় আহিলোঁ মেঘালয়ত উপস্থিত আছোঁ আৰু মেঘালয়ৰ প্ৰাকৃতিক পৰিৱেশৰ কথাটো নতুনকৈ ক'ব নালাগে আপোনালোকে ভালদৰে জানে আৰু আজি মই যিডোখৰ ঠাইত মানে বৰ্তমান আছোঁ এইখিনি মিনি পেলগাম বুলি কোৱা হয় আচলতে পেলগামৰ কথা সকলোৱে জানে কাশ্মীৰত যি সন্ত্ৰাসবাদীৰ এটেক হৈছিলে আৰু সেই জেগাখিনিৰ লগত ইয়াৰ পূৰা চিমিলাৰ আছে একদম একেই হয় আৰু মোৰ পাছফালে যিটো দেখিছে তাত ডাঙৰ লেক আছে আৰু লেকটোৰ মাজত সৰু সৰু কিছুমান ডিপ আছে আৰু তাতে মানুহৰ ঘৰ বাস কৰে চ' সেইটো মই দেখাব চেষ্টা কৰিম অসমৰ আগত গৈ আৰু যিহেতু মই ৱাকাৰ লৈ আহিছোঁ একদম এই তলৰ পৰা আহিছোঁ খোজকাঢ়ি তলত আছিলোঁ প্ৰথমতে আৰু এতিয়া ওপৰলৈ আহিছোঁ গোটেই পৰিৱেশটো এবাৰ দেখাব চেষ্টা কৰিম আৰু প্ৰাকৃতিক পৰিৱেশৰ কথা কমাই নাই খুব ঠাণ্ডা হাৱা লাগি আছে চ' ইয়াৰ পৰা এটাই কথা ক'ম জয় জুবিন দা চ' এইকেইদিন গুৱাহাটীত খুব ব্যস্ততাৰ মাজেৰে মোৰ পাৰ হৈ আছিলে দিনবোৰ আজি অকণমান ওলাই আহিছোঁ মুকলি বতাহ খাবলৈ বহুত বেছি ভাল লাগিছে চ' মোৰ লগত কোন কোন আহিছে মোৰ বা আহিছে ভেনী আহিছে ভণ্টি আহিছে দেউতা আহিছে সকলোকে ফেমিলিত দেখাবলৈ চেষ্টা কৰিম চ' ভিডিঅ'টো চাব এবাৰ চাইডতো দেখাই দিয়া জয় জুবিনদা আমি ক'ত বহিম তাৰপিছত আমি আমি গোটেইখিনি একেলগতে উঠিম